হল আদি আৰু নতুন ভিডিঅ' লৈছোঁ সকলো চাবৰ ভিডিঅ'টো হৈছে আপোনাৰ আসাম টাইপৰ ঘৰৰ ওপৰত বনোৱা হৈছে আৰু ঘৰটো বহল আপোনাৰ 27 ফুট আৰু দীঘল আপোনাৰ 40 ফুট তাত ৰুম কেইটা বহিছে কি কথা গাইজ এটোৱে ঘৰ হয় ঘৰটো বহলটো আপোনাৰ 27 ফুট আৰু দীঘলটো আপোনাৰ 40 ফুট আৰু মই তাৰ আগতে ডিজাইনটো দেখাই দিছোঁ আপোনাৰ এইটো আপোনাৰ বাছবৰ্ডটো দেখিছে এইটো আপোনাৰ এই টিঙৰে হয় যোনটো হেৰি আহে আপোনাৰ কি বুলি কয় এইটো ডাইনাল ৰূপ আহে যে সেইটোৰে হয় আৰু ওপৰৰ টিঙো আপোনাৰ ডাইনাল ৰূপে লাগি আছে ঘৰটো পুৰণা হ'ল তথাপিতো আপোনাৰ ভাল লাগিছে চাবলৈ ৰং মাৰি দিয়া হ'ল দিয়া তো ওপৰত আপোনাৰ এই চেষ্ট মেচৰ যেনেকুৱা আপোনাৰ গেপ গেপ থাকে বগা ক'লা তো তেনেকুৱা টাইপৰ হৈছে এইটো কালাৰটো বেলেগ যেনেবা তো এইটোৱে লুকিংটো বেলেগ আনিছে বাৰু আৰু ছানছেটৰ আপোনাৰ ৰঙৰ ডিজাইনটো ভাল লাগিছে ছানছেট হয়তো ঘৰটো পুৰণা যদিও চাবলৈ ভাল হৈছে এতিয়া আমাৰ দূৰৰ পৰা ডিজাইনটো দেখাই দিলোঁ এতিয়া ভিতৰত গৈ ৰুমটো দেখাম ৰুম গোটেইকেইটা দেখাব পাৰোঁ পাছৰ কথা কিন্তু বৰ্তমান মই দেখাব চেষ্টা কৰিম যিমানটো পাৰোঁ তো মই সেইকাৰণে বাহিৰৰ পৰা দেখালোঁ অলপ তো এতিয়া মই ভিতৰত সোমাই দেখাম যে ৰুম কেইটা বহিলে আৰু কিমান চাইজৰ বহিলে ৰুমটো এই চিৰি ষ্টেপ আপোনাৰ টাইলছ লগোৱা হ'ল টাইলছ বাৰু লগোৱা হৈ গ'ল এতিয়া ভিতৰত মই বাৰিণ্ডা এখন পায় বাৰিণ্ডাটো আপোনাৰ বহল এই চকী টকী ৰখাই আছে বাৰু বহলটো বেছি নহয় আপোনাৰ 7 ফুট বাই আপোনাৰ 14 ফুট হয় দৰ্জাও দিয়া হৈছে আপোনাৰ দুইফালে দৰ্জা আছে সেইবোৰ পৰ্দা দি আপোনাৰ ঢাক খোৱা আছে বাৰু এইটো বাৰিণ্ডা হৈ গ'ল তাৰপাছত মেইন দৰ্জা এণ্ট্ৰি এইটোৱে তো পৰ্দাটো আপোনাৰ 3 ফুটীয়া বহিছে আপোনাৰ এইটো আপোনাৰ 13x13 ৰুম বহিছে আৰু কালাৰ কম্বিনেশ্যনটো ভাল লাগিছে মানে কালাৰটো ধৰি লওক এক কালাৰ কৰিলে ওলাই নাহে চাবলৈ বৰ ভাল নহয়গৈ কিন্তু এতিয়া আপোনাৰ কালাৰ দুটা কালাৰ দিছে তো কালাৰটো আপোনাৰ ভাল লাগিছে চাবলৈ তো এইটো হৈ গ'ল এইটো ৰুম আপোনাৰ 13x13 বহিছে তাৰপাছত এইফালে যাওঁ ইয়াতো ৰুম এটা বহিছে এই ৰুমটো আপোনাৰ ফুল চিলিং দিয়া হৈছে ওপৰত ফুল চিলিং আছে অলপ আন্ধাৰ হৈছে বাৰু মই লাইটটো জ্বলাই দিওঁচোন এইটোকণ জ্বলাই দিলোঁ ফুল চিলিঙৰ লাইটিংটো হ'লে ভাল লাগে চাবলৈ মই ফুল চিলিং হয়তো দেখাই দিছোঁ অকণমান তো এই ৰুমটো অকণমান ডাঙৰ যেনিবা এই ৰুমটো আপোনাৰ 13x15 হ'ব আৰু ইয়াত আপোনাৰ শ্লেপ দিয়া আছে এই শ্লেপত আপোনালোকে বস্তু ৰাখিব পাৰে এই শ্লেপটো দিয়েই বাৰু আসাম টাইপত আজিকালি RCC ঘৰটো দিয়ে সুবিধা হয় আচলতে দিলে একো নাই তাৰ মাজত আৰু ফুল চিলিঙৰ লাইটিংটো দি দিয়াৰ পাছত লাইটটো জ্বলাই দিয়াৰ পাছত ভাল লাগিছে চাবলৈ তো ফুল চিলিঙৰ বাহাদুৰে এইটো লাইটিং যিমান ভাল দিব সিমান ধুনীয়া হয় এতিয়া যাওঁ নেক্সট ৰুমলৈ নেক্সট ৰুমত যাতে দৰ্জাখন আছে দৰ্জাটো আপোনাৰ 3 ফুট বহিছে পাল্লা ইয়াত আপোনাৰ এই ৰুমটোত ডাইনিং ৰুম হয় আচলতে ডাইনিং বেডৰুম চব ক'ব পাৰি আৰু ইয়াতো কালাৰৰ সেইটো ভাল হৈছে দুটা কালাৰ দিয়া হৈছে দুটা কালাৰ দিয়া আছে আৰু ওপৰত আপোনাৰ এচি বৰ্ডে আছে আৰু ইয়াতো আপোনাৰ হেৰি দিয়া আছে এই শ্লেপ দিয়া আছে শ্লেপটো দিলে সুবিধা হয় সেইটো কাৰণে তো মোৰ গানখিনি দেখাবলগীয়া আছিলে আৰু আজি ভিডিঅ'টো ইমানটো সামৰিছোঁ যিসকল মোৰ চেনেল নতুন আহিছে প্লিজ মোৰ চেনেলটো লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আকৌ লগ পাম নেক্সট ভিডিঅ'ত তেতিয়ালৈকে বাই বাই